এয়া সন্মান। নে জগতগুৰুক অপমান। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বঁটাৰ নামত ভেকু ভাওনা কৰি গৈছে ৰাজ্য চৰকাৰখনে। 2021 চনৰ 4 জানুৱাৰীত ৰাজ্য চৰকাৰে শেষতো শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰিছিল। তাৰ পাছৰে পৰা এই বঁটা প্ৰদান কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰা নাই ৰাজ্য চৰকাৰে। অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ বঁটা প্ৰদান কৰি গৈছে। ৰাষ্ট্ৰীয় পৰ্যায়ৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰা হোৱা নাই। শ্ৰীমন্ত শংকৰদেৱ বঁটাক অৱহেলা কৰা হৈছে। কিন্তু শাসনাধিষ্ঠ চৰকাৰে প্ৰৱৰ্তন কৰা সৰ্বোচ্চ অসামৰিক বঁটা অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ বঁটা ঘোষণাও কৰা হৈছে, প্ৰদানো কৰি থকা হৈছে। আগৰ চৰকাৰক সিদ্ধান্ত মৰ্মে প্ৰদান কৰি অহা শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰিবলৈ অৱহেলা কৰিছে নেকি এইখন চৰকাৰে? এই প্ৰশ্ন এতিয়া সৰ্বত্ৰে উত্থাপন হ'ব ধৰিছে। 1986 চনৰ পৰাই ৰাজ্য চৰকাৰে প্ৰদান কৰিছিল শ্ৰীমন্ত শংকৰদেৱ বঁটা। জীৱনজোৰা অধ্যাৱসায় পাণ্ডিত্য প্ৰজ্ঞাৰে চহকী 21জনকৈ লোকক 1986 চনৰ পৰা ৰাজ্য চৰকাৰে প্ৰদান কৰিছিল ৰাষ্ট্ৰীয় পৰ্যায়ৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা। অসম গণ পৰিষদৰ প্ৰফুল্ল কুমাৰ মহন্তৰ চৰকাৰে এই বঁটা প্ৰদান কৰি যোৱাৰ সিদ্ধান্ত লৈছিল। কিন্তু বৃহত্তৰ অসমীয়া জাতি গঠন কৰা শ্ৰীমন্ত শংকৰদেৱৰ নামত প্ৰদান কৰা বঁটা বন্ধ কৰি ৰাখিছে এইখন চৰকাৰে। শংকৰ গুৰুজী তেওঁ বিশ্বগুৰু, জগতৰ গুৰু। সেইকাৰণে তেওঁ কৈছে ওৱা নৰলোক হৰি ভজি অক, অৰ্থাৎ সকলোকে কৈছে, বিশ্ববাসীৰ সকলো মনুষ্যকে সুচিন্তক তেওঁ। আৰু তেওঁ কোনো ধৰণৰ জাতি বৰ্ণ ভাষা এনেধৰণৰ চিন্তা কৰা নাছিল। সেইকাৰণে তেওঁ কৈছিল ব্ৰাহ্মণ চান্দাল নিবিচাৰি কুল, দাঁতাত চোৰত সমানে দৃষ্টি অকতুল। আৰু তেওঁক মানে কোনো জীৱৰ প্ৰতি হিংসাপ নাছিল। সেইকাৰণে তেওঁ কৈছিল কুকুৰৰ চিগাৰ গৰ্তব আত্মাৰাম, জানে হবক পৰিয়া প্ৰণাম। গতিকে তেওঁ বিশ্বৰ, তেওঁ ভাৰতত কৈছিল ধন্য ধন্য কলিকাল, ধন্য নৰতন ভাল, ধন্য ধন্য ভাৰত বৰী। তেনেকুৱা এজন বিশ্বগুৰু জগতৰ আমাৰ অসমীয়া জাতিৰ হৃদপিণ্ড, তেওঁৰ অবিহনে আমি কোনো কথাই ভাবিব নোৱাৰোঁ। আধ্যাত্মিক দিশত হওক, সাংস্কৃতিক দিশত হওক, বা বিভিন্ন কলা কৌশল দিশতে হওক, আমি তেওঁক প্ৰথমে আগস্থান দিবই লাগিব। 1986 চনৰ পৰা সাহিত্য, কলা, সংস্কৃতি, সাংবাদিকতা আদিৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় খ্যাতি অৰ্জন কৰা ব্যক্তিক এই বঁটা আগবঢ়াই অহা হৈছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰাজিক বিশ্বত দাঙি ধৰিবলৈ এই বঁটা প্ৰৱৰ্তন কৰা হৈছিল। বঁটাত নগদ ধন, প্ৰশংসা পত্ৰ, সোণৰ পদক, শৰাই আৰু অংগবস্ত্ৰ প্ৰদান কৰা হৈছিল। সুধাকণ্ঠ, সত্যজিৎ ৰায়, মহেশ্বৰ নেওগ, আব্দুল মালিকক দিয়া হৈছে এই বঁটা। শ্ৰীমন্ত শংকৰদেৱ হৈছে অসমীয়া জাতি, সাহিত্য, সংস্কৃতি গঢ়োতা। সৰ্বগুণাকৰ শ্ৰীমন্ত শংকৰদেৱে সাংস্কৃতিক প্ৰমূল্যৰে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰি অসমীয়া সমাজ জীৱনক একত্ৰিত কৰিছিল। সেয়েহে শ্ৰীমন্ত শংকৰদেৱ বঁটাৰ নিজ স্বকীয়তা আছে। 3 বছৰৰ মূৰে মূৰে এই বঁটা প্ৰদান কৰা হয়। বৰ্তমানৰ চৰকাৰখনে 2020 চনত শেহতীয়াভাৱে শংকৰদেৱ বঁটা প্ৰদান কৰিছে, যদিও আজি 3 বছৰ অতিক্ৰম কৰি 4 বছৰত সোমাল। এতিয়ালৈ শংকৰদেৱ বঁটা প্ৰৱৰ্তন কৰাৰ কোনো কিবা ব্যৱস্থা গ্ৰহণ কৰিছে বুলি আমাৰ ৰাইজৰ দৃষ্টিগোচৰ হোৱা নাই। আৰু অতি মানে এতিয়া অতি দুৰ্ভাগ্যৰ বিষয় যে এইখন চৰকাৰৰ মিত্ৰতাৰ অংশীদাৰ হিচাপে অসম গণ পৰিষদ দলে চৰকাৰৰ মিত্ৰ দল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। কিন্তু এই ক্ষেত্ৰত অসম গণ পৰিষদ চৰকাৰে প্ৰৱৰ্তন কৰা এই বঁটাটো কি কাৰণত এতিয়াও বন্ধ হৈ আছে, এই দলটোৰ পৰা কোনো ধৰণৰ প্ৰতিক্ৰিয়া নাই। আমি আশা ৰাখিছোঁ দল চৰকাৰখনৰ অন্যতম অংশীদাৰ অসম গণ পৰিষদ দলে এই সম্পৰ্কত তেওঁলোকৰ নিজৰ স্থিতি ব্যাখ্যা কৰিব। এই পৰ্যন্ত 27গৰাকী মনীষীক এই বঁটা প্ৰদান কৰা হৈছে। তালিকাত ভূপেন হাজৰিকা, সত্যজিৎ ৰায়, মহেশ্বৰ নেওগ, ছৈয়দ আব্দুল মালিক, হোমেন বৰগোহাঁইটিৰ দৰে পুৰুধা ব্যক্তিসকলৰ নাম আছে। কিন্তু কিহৰ বাবে এই বঁটা বন্ধ কৰি ৰখা হৈছে সেয়া ৰহস্যজনক। নে এইখন চৰকাৰৰ অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ বঁটাৰ মৰ্যাদা হানি হোৱাৰ ভয় কৰিছে? আমাৰ অসমীয়া জাতি মেৰুদণ্ড। আজি অসমৰ কলা সংস্কৃতি, ভাষা সাহিত্য, আধ্যাত্মিক দিশ, সাংস্কৃতিক দিশ যি দিশে নকৰক, এই দুজন গুৰুৰ অবিহনে আমাৰ কিবা অস্তিত্ব আছে বুলি আমি ভাবিব নোৱাৰোঁ।
তেনেজন মহাপুৰুষৰ নামত অসম চৰকাৰে যিটো বঁটা দিয়াৰ ব্যৱস্থা কৰিছিল এইটো অতি সুন্দৰ পদক্ষেপ গ্ৰহণ কৰা হৈছিল আৰু তিনি বছৰ মূৰে মূৰে ৰাজ্য চৰকাৰে এই বঁটা প্ৰদান কৰি অহাটো এটা শুভ লক্ষণ বুলি আমি গণ্য কৰোঁ আৰু তাতকৈও ভাল কথাটো হ'ল কি এই বঁটা কেৱল অসমতে সীমাবদ্ধ থকা নাই এই বঁটা ভাৰতৰ বিভিন্ন ৰাজ্যলৈ বাহিৰলৈ এই বঁটা লৈ যোৱা হৈছে আৰু এই বঁটাটো বাহিৰলৈ যোৱা মানে অসমৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাহিৰত প্ৰচাৰ আৰু প্ৰসাৰ কৰাত চৰকাৰে ভূমিকা গ্ৰহণ কৰিছে এয়া চৰ্চাৰ বিষয় হৈ পৰিছে গুৱাহাটীৰ পৰা বিশ্বজিৎ দাসৰ ৰিপৰ্ট এনি ভাৰত 24ৰব আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে অপৰাধ কেনেকৈ মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স খেলা ধূলা কৰাৰ বয়স তাইক খেলিবলৈ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব